Sankardeva অসমর কথা লিখা নাছিল লিখিছিল ভাৰতৰ কথা ভূপেন হাজৰিকাই গংগাৰ কথাহে কৈছিল গ্রুপিংৰ বিৰুদ্ধে বৰদলৈ হৈতে যুঁজিছিল শ্যামা প্ৰসাদে গুৱাহাটী বিশ্ববিদ্যালয়ত শীৰ্ষ আৰএছএছ নেতাৰ বিতৰ্কিত মন্তব্য গুৱাহাটী বিশ্ববিদ্যালয়ত অসমৰ নতুন ইতিহাস লিখিলে শীৰ্ষ আৰএছএছ নেতা ডক্টৰ কৃষ্ণ গোপালে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিৰাজিৰ পৰা দেশৰ স্বাধীনতা আন্দোলনত অসমৰ ভূমিকালৈকে বিভিন্ন প্ৰসংগত কেতবোৰ আজব তথ্য প্ৰকাশ কৰিলে আৰএছএছ নেতাজনে গুৱাহাটী বিশ্ববিদ্যালয়ত ইণ্টেলেকচুৱেল ফৰাম অৱ আসাম নামৰ সংগঠনটোৱে আয়োজন কৰা জ্ঞান সংগম শীৰ্ষক এই দুদিনীয়া সভাখন মুকলি কৰিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ মৃদুল হাজৰিকাই এই জ্ঞান সংগমতে উত্তৰ পূবৰ প্ৰাক ঔপনিৱেশিক পৰম্পৰা আৰু সমাজ সংস্কৃতিৰ ওপৰত বক্তব্য ৰাখি কৃষ্ণ গোপালে ক'লে শ্ৰীমন্ত শংকৰদেৱে অসমৰ কথা একো লিখা নাছিল লিখিছিল ভাৰতৰ কথাহে यानी आसाम के बारे में श्रीमंत शंकरदेव ने कुछ नहीं लिखा जो लिखा भारत के बारे में लिखा कोटि कोटि जन्म अंतरे जाहार आसे महा पुण्य राशि सिसिसी कदाचित मनुष्य हो गए भारत वर्ष आसी लिखा आसाम आसी नहीं लिखा और उन दिनों हजारों साल से किसी भी विचारक दार्शनिक कवि ने किसी भी संत महात्मा ने अपने क्षेत्र की बात ही नहीं करी है কেৱল গুৰুজনাতে নেৰিলে কৃষ্ণ গোপালে মহাভাৰতৰ সময়ত কিম্বা আন মহাপুৰুষসকলে কেতিয়াও নিজৰ ক্ষুদ্ৰ ক্ষেত্ৰৰ কথা কোৱা নাছিল বুলি কৈ আৰ এছ এছ নেতাজনে ক'লে ভূপেন হাজৰিকাই গংগাৰ কথাহে কৈছিল মহাভাৰতৰে ভি লিখা তো পুৰে ভাৰত কে বাৰে মে লিখা হে কেৱল হস্তিনাপুৰ ইন্দ্ৰপ্ৰস্থ কি চৰ্চা মহাভাৰতে নাই কি হে ভূপেন হাজৰিকা জী নে ভি গীত লিখে তো গংগা কে লিখে দেশ কে বাৰে মে লিখে अपनी छोटी सी आइडेंटिटी को अलग करके मैं भारत से अलग हो जाऊं ऐसा नहीं বৈচিত্ৰৰ মাজত একতাৰ কথা কবলৈ গৈ কৃষ্ণ গোপালে কলে শ্ৰীমন্ত শংকৰদেৱে লিখিছিল ভজন জাতি বিৰাদৰী ভিন্ন হ'বি খান পান ভিন্ন হ'গা কাষ্টম ট্ৰেডিশনছ অলগ অলগ হ'বে ৰিচুৱেলছ অলগ হ'বে अंदर का आत्मा एक रहता है वो अलग अलग नहीं होता और इसी धरती के आसाम के श्रीमंत शंकरदेव ने कहा कुक्कुर चांडाल गर्दावरो आत्मा राम ये सारे समाज का एकात्म बोध स्थापित करने वाला ये भजन है उनका স্বাধীনতাৰ সময়ৰ ভয়ংকৰ গ্ৰুপিঙৰ কথা কবলৈ গৈ কৃষ্ণ গোপালে কলে গোপীনাথ বৰদলৈৰ সৈতে লগ হৈ শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসম আৰু বংগক উদ্ধাৰ কৰিছিল बंगाल में श्यामा प्रसाद मुखर्जी और आसाम में गोपीनाथ बरदलोई दोनों ने मिलकर संघर्ष किया आसाम निकला सिलेट जिले का बड़ा हिस्सा उधर गया बंगाल का आधा हिस्सा श्यामा प्रसाद मुखर्जी के कारण से भारत में आ सका উত্তৰ পূবৰ প্ৰায় সকলো বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আৰু শিক্ষাবিদসকলে অংশ লোৱা সভাতে এনেবোৰ বিতৰ্কিত মন্তব্য কৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া বিচৰা হৈছিল সভাখনৰ আয়োজকৰ আৰ এছ এছ নেতাজনক বিশ্ববিদ্যালয়ত আয়োজিত এই বৌদ্ধিক বৈঠকলৈ আমন্ত্ৰণ কৰি অনা অধ্যাপক ননিগোপাল মহন্তই এই সন্দৰ্ভত ক'লে মই সেইখন উদঘাটন সভা উদঘাটন সভাৰ যিগৰাকী ব্যক্তি চাত পাঁচজনমান ব্যক্তিয়ে কৈছে সেই ব্যক্তিগৰাকী চবৰে নিজৰ এটা উপস্থাপনৰ দৃষ্টিভংগী আছে গতিকে সেই উপস্থাপনৰ দৃষ্টিভংগীৰ পৰা এইটো কথা এইটো হিন্দুত্বৰ বুলি নহয় ইটছ এ ডিবেট ডিস্কোৰ্চ লেটছ আছ হেভ ডিবেট যদি আপোনালোকৰ ইয়াত কিবা ডিমত আছে ক'বলগীয়া আছে আমি সকলো আলোচনা কৰাটো কিবা অপৰাধ হ'ব পাৰে নেকি ৰিপৰ্ট ডি ৱাই 365